অভিযান দুনিয়াৰ কাৰণে প্ৰচণ্ড বাইক চালকৰ অটকালীৰ বাবে হৈ থকা পথ দুৰ্ঘটনাৰ বিৰুদ্ধে আজি দুলীয়াজান আৰক্ষীয়ে দুলীয়াজানৰ গগৈ মাৰ্কেট তিনিআলিত তীব্ৰ অভিযান চলায়। ইতিমধ্যে আৰক্ষীয়ে 20 টনৰ অধিক অনুজ্ঞাপত্ৰ নোহোৱা বাহন আটক কৰিবলৈ সক্ষম হয়। কৰি বহুত লোকে অতি দ্ৰুত বেগত বাইকবিলাক চলায় আৰু জনসাধাৰণৰ ইয়াত যথেষ্ট অসুবিধা হয়, আৰু তেনেকুৱা ফলশ্ৰুতিত যোৱা বিশ্বকৰ্মা পূজাৰ দিনা আৰু তাৰ পিছদিনাও 2টা এক্সিডেণ্টত 4জনকৈ যুৱকৰ মৃত্যু হৈছে। গতিকে এইবিলাক ঘটনা ৰোধ কৰাৰ কাৰণে আমি এইটো পদক্ষেপ লৈছোঁ, যাতে এইবিলাক ষ্টাণ্ট কৰা যুৱকৰ উদ্ভণ্ডালিবোৰ কমে আৰু জনসাধাৰণো যাতে এনেকুৱা ঝামেলাৰ পৰা মুক্ত হয়, সেইটো লক্ষ্য ৰাখি আমি এইটো পদক্ষেপ লৈছোঁ আৰু এই পদক্ষেপটো চলি থাকিব। এতিয়ালৈকে কিমানজন আপোনালোকে বাইকৰ কাম? এতিয়ালৈকে প্ৰায় 20জনমান আমি ফাইন কৰিছোঁ, তাৰপৰা কাগজ পত্ৰ নোহোৱা আৰু অন্য যিবিলাক তেওঁলোকৰ হেৰি ফল পাইছোঁ সেইবিলাকৰ পৰা ফাইন কৰিছোঁ। দুলীয়াজানৰ পৰা ৰাহুল দত্ত, NE365 লাইভ।